ল'ব পাৰি। চ' আকৌ এবাৰ সকলোকে ধন্যবাদ জনাইছোঁ ডিষ্ট্ৰিক্ট স্পৰ্টছ অফিচাৰ আৰু ইয়াৰ উদ্যোক্তাসকল, আমাৰ এই অঞ্চলৰ যিসকলে আমি স্পৰ্টছৰ লগত জড়িত স্পৰ্টছ প্ৰেমী। বহুত সহজে পোৱা যায়, আগত সেইটো পোৱা নগৈছিলে, আজিকালি বহুত সহজে পোৱা যায়। চ' সেইবিলাকৰ পৰা বিৰত ৰাখি খেলা ধূলা কৰিলে নিজৰ কেৰিয়াৰটো, পঢ়া শুনা, কেৰিয়াৰ, খেলা ধূলা কৰিলে নিজৰ স্বাস্থ্য ভাল থাকে। পাৰে নহ'ব পাৰে, হ'লেতো বহুত ভাল কথা, নহ'লেও হতাশ নহয় লুকাই আছে সেইসকল প্ৰতিভাই যাতে আমাৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়টো সুনাম কঢ়িয়াই আনিব পাৰে। বিশেষকৈ সঞ্চালক মহোদয়ে আমাক এতিয়া ক'লে যিহেতু খেল খেলিলে আমাৰ কি কি সুবিধা আমি লাভ কৰিব পাৰোঁ, অকল খেলেই নহয় খেলৰ লগতে আমি সমান্তৰালভাৱে পঢ়া শুনাও বজাই ৰাখিব লাগিব, হয়নে নহয়? সকলোলৈকে নমস্কাৰ, নমৰ শ্ৰদ্ধা নিবেদিছোঁ। আজি পুলুঙা গাঁও পঞ্চায়তৰ অধীনত আমাৰ খেল মহাৰণৰ দ্বিতীয়টো দিন। আজি এই দ্বিতীয়টো দিনত আমাৰ যিসকল খেলুৱৈ ইয়াত উপস্থিত আছে তেখেতসকলক প্ৰথমতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লগতে আমি সৌভাগ্যবান যে আমাৰ মাজত আজি উপস্থিত আছে অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ সঞ্চালক মহোদয়। আমি এইসকল খেলুৱৈক তেখেতৰ সন্মুখত দেখা দিব পাই আমি সুখী হৈছোঁ আৰু তেখেতসকলেও সুখী হ'ব লাগে, কাৰণ তেখেতসকলে এনেকুৱা এজন ব্যক্তিক আমাৰ মাজত পাইছে। আপোনালোকৰ খেল বিভাগৰ যিকোনো কথাই আপোনালোকে নিশ্চিন্ত মনে আপোনালোকে কথা পাতিব পাৰিব, ছাৰৰ লগত ব্যক্ত কৰিব পাৰিব। খেলাৰ যোগেদিও যদি ভাল কৰিব পাৰে বা ৰাজ্য বা আমাৰ ভাৰতবৰ্ষৰ নাম যদি কঢ়িয়াই আনিব পাৰে ভালকে, তেতিয়াহ'লে তেওঁলোকক ভাল এটা গেজেটেড পোষ্টত চাকৰি দিয়াৰো এটা ব্যৱস্থা আছে আৰু প্ৰাৱধান আছে আৰু দি আহিছে, আৰু সেইটো জাষ্ট ক'ব লগাৰ কাৰণে নহয়, সেইটো দেখি আহিছে, আমাৰ মাজত আছে। চ' মই সেইকাৰণে কৈছোঁ, এতিয়া পৰ্যায়টো হ'ল আমাৰ যিখিনি ল'ৰা ছোৱালীবিলাক খেলি, এতিয়া মই বিচাৰোঁ আমি সেই এভাৰেজ পঢ়া শুনাত যি এভাৰেজ আছে সেই তাৰ ভিতৰতো আৰু কেইজনমানে খুব ভাল খেলুৱৈ হ'ব পাৰে। এতিয়া তোমালোকে সকলোৱে শুনি